আমার রিংকু দা আমি মানে একে লগতে হ্যালো গাইজ ওয়েলকাম মাই চ্যানেল বিষ্ণু ভাই বলক আজি দিনটো কি কৰোঁ কি নাই ৰাতিপুৱা যিহেত সোনকালে উঠা হয় অলপ যাব লাগে মই আপোনাৰ মৰঙিলৈ কি কৰোঁ কি নাই অলপ বিশেষ কাম আছে আপোনালোকক দেখুৱাই ৰাখিম চাই থাকিব মোৰ ভিডিঅ'টো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মই গৈ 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 এইডোখৰ পুলিবৰ পালোহি পুলিবৰ তিনিআলি এইফালে দেৰগাঁও যাব পাৰি এইফালে বগৰী যাম এইফালেও ওলাবগৈ পাৰি এইফালে বহুত দূৰ হয় এইটো মেইন ৰাস্তা এইখিনিতে দোকান এখনত কিবা চাহ অকণ খাই লওঁ চাহ খাই হৈ গ'ল চাহ খাই পেলাই এতিয়া তামোল এখন খাই লৈছোঁ তামোলখন খাই থাকোঁ মানে তামোলখন খাই ল'লোঁ খাই পেলাই আকৌ যাওঁ এইবিলাক যিহেতু আজি মোৰ এই পি এইচ চিৰ ইণ্টাৰভিউ হৈ আছিলে চৰি ট্ৰেইনিং হৈ আছিলে আজি প্ৰেক্টিকেল আছে গতিকে সেইকাৰণে সেই বুলি ওলাই আহিলোঁ কি কৰোঁ কি নাই দিনটো কেনেকৈ থাকোঁ বা কেনেকুৱা লাগিছে আপোনালোক জনোৱাই আছোঁ কলেজ এখনলৈ আহিলোঁ কিছু অলপ কথা পাতি ছাৰৰ লগত গতিকে যাওঁ চব ইমান সুন্দৰকৈ ৰাখিছে কলেজখনৰ গোটেই চৌপাশটো মানে ফুল গছ গোটেই চৌপাশটো মানে ধুনীয়াকৈ ৰাখিছে বল সোমাই যাওঁ এতিয়া মই এই পানী খাব এনেকৈ আমি সকলো আজি লগ হ'লোঁ একেলগতে লগ হৈ যিহেতু আমাৰ ট্ৰেইনিং চলি আছিলে বুলি জনাইছিলোঁ আগৰ ভিডিঅ'ত আমি এতিয়া যাওঁ ওচৰতে এটা স্কিমত যিহেতু আজি অলপ কিছু পৰীক্ষা কৰাব আমাক কি শিকিছিলোঁ কি নাই অলপ দিন যাওঁ আপোনালোকক দেখুৱাই থাকিম বলক এইদৰে ছাৰে আমাক বহুত কিছু কথা আমাক মানে জনালে যিখিনি আমি যিহেতু নাজানো নজনা কথা আমাক শিকালে বলক এতিয়া যাব লাগে ঘৰলৈ ফাইনেলি দিনটো কাম কৰি মেলি এতিয়া আজৰি হ'লোঁ গৈ আছোঁ বেটেৰীত আমাক কটাইছে বেটেৰী ৰিক্সা গতিকে মোৰ পিছত আৰু আহি আছে এইবোৰ লাইন পাতি পাতি যিহেতু দহ বাৰ অকণমান দিছে বহুত ল'ৰা আছিল এয়া আমাৰ ৰিংকু দা আমি মানে একেলগতে এইদৰে মিঠাই কেইটামান লৈ ল'লোঁ ঘৰত খাবলৈ বুলি এখন আমাৰ ৰিংকুদা দোকান বেকাৰ্ছ পইণ্ট থিয়েটাৰৰ ওচৰত আছিলে এইখন দোকান বেকাৰী বৰ ধুনীয়া মিঠাই বনাই ইয়াত কেকৰ অৰ্ডাৰো লয় চব কি সুন্দৰ মিঠাই ডিজাইন ডিজাইনৰ মিঠাই ইয়াত পায় আহিব সকলো কাৰোবাক কিবা লাগিলে জনাব কণ্টেক্ট নম্বৰটো থাকিব দিয়া তলত